নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল এই গুণোৎসৱৰ গোটেইখিনি কাম শেষ হোৱাৰ পিছত যেহেতু আমি পেকেটিং কৰিব লাগিব আজি এই ভিডিঅ'টোৰ জৰিয়তে OMR বিলাক কেনেকুৱা ধৰণে পেকেট কৰা হ'ব সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম আমি যেহেতু এজন লাইসেন্স অফিচাৰ আমি এখন বৰ্তমান এখন বিদ্যালয়ত শেষ হৈছে গুণোৎসৱৰ প্ৰায় এতিয়া 3:10 মান হৈছে গতিকে এতিয়া আমি পেকেটিং কৰিম আৰু পেকেটিং কৰা কথাখিনি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আপোনালোকৰ প্ৰত্যেকৰে বিদ্যালয়ত এনেকুৱা ধৰণৰ এটি পেকেট আহিব যোৱাবাৰো আহিছিল এবাৰো আহিব আৰু ইয়াতে এখন আপোনালোকে দেখা পাব ইয়াতে কি আছে এখন লেবেল আছে অকমান ওচৰত আহিব ইয়াতে এখন লেবেল আছে আপোনালোকে দেখা পাইছে মই দেখুৱাই দিছো ইয়াতে এখন লেবেল আছে ইয়াতে ডিটেইলছ অফ ফিল আপ OMR বুলি আছে প্ৰথমতে আছে স্কুল কোড ইয়াতে স্কুল কোডটো লিখিব লাগিব স্কুল নেমটো লিখিব লাগিব ব্লক নেম ডিস্ট্ৰিক্ট নেম এখিনি আপোনালোকে সুন্দৰকৈ পাৰিব তাৰ তলত কি আছে চাওক MCQ / স্কিল তে MCQ আৰু স্কিল বুলি কোৱাৰ লগে লগে আপোনাৰ প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী তৃতীয় শ্ৰেণী চতুৰ্থ শ্ৰেণী পঞ্চম শ্ৰেণী অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে টোটেল OMR কিমান সেই OMR সংখ্যাটো ওপৰৰ ঘৰটো লিখিব লাগিব তলৰ ঘৰটোত লিখা আছে স্কুল ইভালুৱেশ্যন প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে এইটো 1 হ'ব আৰু এই ওপৰৰ নাম্বাৰটোৱে তল এই স্কুল ইভালুৱেশ্যনে যোগ কৰি তলত কিমান দিব লাগিব টোটেলটো কিমান হয় হিমান দিব লাগিব অৰ্থাৎ আপোনালোকে গম পালে স্কিল / MCQ মানে হৈছে বিদ্যালয়খনত ক্লাছ 1 ৰ পৰা এই ক্লাছ 9 লৈকে টোটেল OMR ৰ সংখ্যা কিমান আৰু এই স্কুল ইভালুৱেশ্যন OMR ৰ স্কুল ইভালুৱেশ্যন প্ৰত্যেকখনৰ কাৰণে 1 বিদ্যালয়ৰ কাৰণে তলত টোটেল OMR তলত দুটা সিগনেচাৰ আছে এটা হৈছে সিগনেচাৰ অফ এক্সটাৰ্নেল ইভালুৱেটৰ আৰু আনটো হৈছে সিগনেচাৰ অফ প্ৰিন্সিপাল / হেডমাষ্টাৰ এই দুটা সিগনেচাৰ কৰিব লাগিব এটো হৈছে পেকেটিংৰ এই আপুনি এটো ফিল আপ কৰা এটো ইয়াৰ পিছত কি কৰিব চাওক আপোনালোকে এনেকুৱা ধৰণৰ হালধীয়া খামত আমাৰ আসলতে যোৱাবাৰ এনেকুৱা ধৰণৰ হালধীয়া খাম দিয়া হৈছিল কিন্তু এইবাৰ হালধীয়া খাম দিয়া নাই আমি আমাৰ ক্লাষ্টাৰত হালধীয়া খাম শিক্ষকসকলক কিনিব দিছো কাৰণ নহলে পেকেটিং কৰাত অসুবিধাৰ সৃষ্টি হ'ব গতিকে এনেকুৱা ধৰণৰ হালধীয়া খাম আছে এই হালধীয়া খামৰ ওপৰত কি লিখিছো স্কুল ইভালুৱেশ্যন OMR নাম্বাৰ অফ OMR 1 অৰ্থাৎ এই পেকেটত কি আছে স্কুল ইভালুৱেশ্যনৰ OMR আছে আৰু কেইখন আছে এখন আছে তাৰ পিছত ইফালে আপোনালোকে লাইৰে সিল কৰি দিব সিল কৰি দিয়াৰ পিছত এই যেটো বাহা পেকেট আছিল আপোনালোকৰ এই পেকেটটোত আপোনালোকে এনেকুৱা ধৰণে এই যেটো হালধীয়া পেকেট হেতু ঘুমাই দিব ইয়াতে এখন কি দি আছিল যোৱাবাৰ এখন কাঠৰ এই এখন মানে কাঠৰ এক টুকুৰা কাগজ দিয়া হৈছিল ডাট কিন্তু এবাৰ হেতু দিয়া হোৱা নাই আমাৰ ওদালগুৰি ডিস্ট্ৰিক্টত দিয়া হোৱা নাই বেলেগ ডিস্ট্ৰিক্টত দিছে নেকি এটা আমি নাজানো গতিকে সেইখন যদি ইয়াতে দিয়া হোৱা নাই আমি স্কুলৰ ফালৰ পৰা এখন কাগজ ৰেডি কৰি লৈছো ডাট কাগজ এখন আমি সেইখন ইয়াতে দিম এতিয়া ইয়াতে কি হুমাল স্কুল ইভালুৱেশ্যনৰ OMR খন হুমাল তাৰ পিছত আমি কি হুমাম ইয়াতে চাওক 2 নম্বৰ পাহাৰটোত আমি হুমাব লাগিব ক্লাছ 2 OMR ইয়াৰ আগতে আপুনি হুমাব লাগিব ক্লাছ 1 ৰ যেটো আমাৰ বিদ্যালয়ত ক্লাছ 1 থাকিব এটো লিখা হোৱা নাই এতিয়ালৈকে এটা ক্লাছ 1 ৰ OMR খন হুমালো ক্লাছ 1 ৰ OMR খন হুমোৱাৰ পিছত ঠিক সেম প্ৰচেছত লিখিলে ক্লাছ 1 ৰ কাৰণে যদি আপোনালোকৰ বিদ্যালয়ত 10 জন ছাত্ৰ ছাত্ৰী আছে তেতিয়া হলে OMR এখন হ'ব যদি 10 জনতকৈ বেছি আছে তেতিয়া হলে বেছি হ'ব কাৰণ আমাৰ ক্লাছ 1 আৰু 2 ৰ কাৰণে যিখন OMR এখন OMR ত 10 জন ছাত্ৰ ছাত্ৰীৰ মানে ৰেকৰ্ড লব পাৰি গতিকে আপোনালোকৰ বিদ্যালয়ত যদি 22 জন ছাত্ৰ ছাত্ৰী আছে ক্লাছ 1 ত OMR 3 খন হ'ব যদি 51 জন আছে তেতিয়া হলে আপোনালোকৰ OMR 6 খন হ'ব তেনেকুৱা ধৰণে ক্লাছ 1 ৰ এটো গল এটো আপোনালোকে এই বাহাটো ধৰাব তাৰ পিছত ক্লাছ 2 OMR এটো অলৰেডি লিখি থৈ দিয়া হৈছে সব ক্লাছ নাম্বাৰ অফ ক্লাছ 2 OMR নাম্বাৰ অফ OMR 1 নাম্বাৰ অফ OMR 1 এই কাৰণে হৈছে কাৰণ এই বিদ্যালয়খনত ক্লাছ 2 ছাত্ৰ ছাত্ৰীৰ সংখ্যা 10 জনতকৈ কম হয় এটো হল তাৰ পিছত 4 নম্বৰ যেটো পেকেট 4 নম্বৰ পেকেটটো হ'ব ক্লাছ 3 4 5 আমি এখন LP স্কুলত বৰ্তমান উপস্থিত আছো ইয়াৰে 3 4 আৰু 5 ৰ ভিতৰত ছাত্ৰ ছাত্ৰী কি হৈছে চাওক আপোনালোকে নাম্বাৰ অফ OMR 14 অৰ্থাৎ 3 4 আৰু 5 লগ হৈ এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 14 সেই কাৰণে OMR হৈছে 14 কাৰণ আমি জানো 3 পৰা 9 লৈকে যিমান ছাত্ৰ ছাত্ৰী থাকিব প্ৰত্যেকৰ এগেইনষ্টত একোখনকৈ OMR আহিব গতিকে এই আটাইখিনি হোৱাৰ পিছত আমি এইখিনি লগ কৰিম লগ কৰাৰ পিছত আমাৰ যেটো বগা পেকেট আছিল বগা পেকেটত আমি এইখিনি সুন্দৰকৈ আমি ইয়াতে এই ভিতৰত দিব কাৰণে চেষ্টা কৰিম আৰু যেটো ডাক বাকলাখন নাই ডাক কাগজখন নাই ইয়াতে আমি এটুকুৰা কাগজ এটুকুৰা আমি দিবৰ কাৰণে চেষ্টা কৰিম তাৰ পিছত আমাৰ প্ৰচেছটো থাকিব এই সেইখিনি গোটেইখিনি আমি সিল কৰিম তাৰ পিছত প্ৰচেছটো থাকিব একেবাৰে সহজ ইয়াতে আপোনালোকে চাব পাৰিব একেবাৰে সন্মুখত এটুকুৰা আঠাৰ নিচিনা আছে পলিথিন এটুকুৰা লগাই থোৱা আছে আপোনালোকে দেখিছে এইটো মই এতিয়া এৰুৱা নাই আৰু কাম আছে আমাৰ এইটো দেখা পাইছে আপোনালোকে এইটো এৰাই দি
এনেকুৱা ধৰণে ভাজ কৰি ইয়াতে যেতিয়া আমি এনেকৈ আঠা দি দিম দিয়াৰ লগে লগে আমাৰ কাম শেষ হ'ব আৰু এইখিনি শেষ হোৱাৰ পিছত আপুনি বিদ্যালয়বিলাকে কি কৰিব লাগিব এই পেকেটটো এই বিদ্যালয়খনৰ এই এগেইনষ্টত যিজন লাইচেন্স অফিচাৰ আছে সেই লাইচেন্স অফিচাৰজনক জমা দিব লাগিব আৰু লাইচেন্স অফিচাৰজনে এইখিনি সংগ্ৰহ কৰি তেওঁ কি কৰিব এইখিনি ব্লকত জমা দিব গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক উপকৃত হৈছে কাৰণ আমাৰ পেকেটিঙৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হয় মই আপোনালোকক এটা কথা কৈ থৈ দিবৰ কাৰণে বিচাৰিম যদি আমাৰ এলপি স্কুল হয় এলপি স্কুলৰ পেকেট হ'ব 4টা হাই স্কুল যদি 1ৰ পৰা 9লৈকে থাকে পেকেট হ'ব 4টা হাই স্কুল অকল 9 আৰু 10 পেকেট হ'ব 2টা হাই স্কুল 6 to 8 পেকেট হ'ব 2টা ধৰা হ'ল আমাৰ এমভি স্কুল 1 to 8 পেকেট হ'ব 4টা আমাৰ কেতিয়াবা এনেকুৱা ধৰণৰ হয় অকল এইখিনিয়ে থাকিব অকল এমই স্কুল 6 to 8 তেতিয়া হ'লে পেকেট হ'ব 2টা গতিকে ইয়াক লৈ ইতিমধ্যে মই ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ আপোনালোকে আমাৰ নলিনী কান্ত ডেকা ইউটিউব চেনেলৰ ভিডিঅ' ছেকশ্যনৰ প্লেলিষ্টত গৈ গুণোৎসৱ বুলি গুণোৎসৱ অসম বুলি এটা প্লেলিষ্ট আছে তাত চাব পাৰে 107টাতকৈ বেছি ভিডিঅ' ইতিমধ্যে আছে গতিকে তাত চালে আপোনালোকে গুণোৎসৱৰ লগত জড়িত সকলো ভিডিঅ' পাবৰ কাৰণে সক্ষম হ'ব ইয়াৰ উপৰিও যদি আপোনালোকৰ কিবা খোকোজা থাকে কমেণ্ট বক্সত কমেণ্ট কৰিব আমি সেইখিনি উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম লগতে আপোনালোকে যদি ভিডিঅ'টো ইনফৰ্মেটিভ বুলি ভাবিছে আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেখেতসকলেও এনেকুৱা ধৰণৰ এই ভিডিঅ'ৰ জৰিয়তে উপকৃত হ'ব পাৰে গতিকে ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব